কাইলৈ ৰাজ্যত নিযুক্তি পৰীক্ষাৰ দ্বিতীয়টো পৰ্ব স্নাতক তৃতীয় বৰ্গৰ এডিআৰই পৰীক্ষাৰ বাবে হাজু পৰীক্ষাৰ্থী হাজু প্ৰশাসন বিতৰ্কৰ অবহান ঘটাবলৈ ইতিমধ্যে জাৰি কৰা হৈছে নতুন এছ কাৰণ এটো এনশ্যুৰ কৰা হৈছে যে যুৱতীসকল বা মহিলাসকলৰ যি মানে ফ্ৰিস্কিং হ'ব সেইটো মহিলাই কৰিব এই অংগনবাদী কৰ্মী সহায়িকা আশাকৰ্মী আমি তেওঁলোকৰো সহায় ল'ম প্ৰথম পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত অংশ ল'বলৈ গৈ একাংশ পৰীক্ষা কেন্দ্ৰত শাৰীৰিক শোষণৰ বলি হৈছিল পৰীক্ষাৰ্থী মহিলাৰ অন্তৰ্বাক পৰ্যন্ত হাত ভৰাই অতি নিকৃষ্টমানৰ তালাচী চলাই নিন্দা গৰিহণাৰ পাত্ৰ হৈছিল অসম আৰক্ষী পূৰ্বৰ পৰীক্ষাৰ ব্যাগম বিসংগতি সংঘটিত হোৱাৰ পিছত আয়োগে এবাৰ নতুন এছ অপিৰে অনুষ্ঠিত কৰিব দ্বিতীয়টো এডিআৰই পৰীক্ষা সেই এছ অপি অনুসৰিয়ে দেওবাৰে পৰীক্ষা কেন্দ্ৰসমূহত চলিব পৰীক্ষাৰ্থীৰ তালাচী এবাৰ যাতে কোনো বিতৰ্কৰ সুৰুঙা নৰয় তাৰ বাবে বিশেষভাৱে দৃষ্টি ৰাখিছে প্ৰশাসনে তাৰ বাবে জিলাই জিলাই আৰক্ষীসকলক প্ৰশিক্ষণ দিয়া হৈছে শনিবাৰে কামৰূপ মহানগৰত 2000ৰো অধিক আৰক্ষীক প্ৰদান কৰা হ'ল প্ৰশিক্ষণ আনহাতে এবাৰ মহিলা পৰীক্ষাৰ্থীৰ তালাচীৰ বাবে মহিলা আৰক্ষীকে ধৰি পৰ্যাপ্ত সংখ্যক আশাকৰ্মী অংগনবাড়ী কৰ্মীক দায়িত্বত নিয়োজিত কৰা হৈছে কামৰূপত কামৰূপ জিলাৰ মুঠ 54টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ প্ৰস্তুতিৰ বিষয়ে সংবাদ মেলযোগে জনালে জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰই আমি ফ্ৰিস্কিঙৰ কাৰণে মেল আৰু ফিমেল সকলো কেণ্ডিডেটক ফ্ৰিস্কিঙৰ কাৰণে ব্যৱস্থা কৰিছোঁ আৰু বিশেষকৈ মহিলা পৰীক্ষাৰ্থীৰ কাৰণে আমি মহিলা পুলিচৰ বাদেও আমাৰ অংগনবাদী চুপাৰভাইজাৰ অংগনবাদী আৰু আশাকৰ্মী সকলোকে আমি এনগেজ কৰিছোঁ এবাৰ আৰু তেওঁলোকক যথোযুক্ত তেওঁলোকক প্ৰশিক্ষণ দিয়া হৈছে কেৱল কামৰূপ মহানগৰী নহয় দেওবাৰৰ নিযুক্তি পৰীক্ষাৰ বাবে সাজু হৈছে ৰাজ্যৰ প্ৰতিখন জিলা প্ৰশাসন মাজুলীৰ যিসকল প্ৰাৰ্থীয়ে পৰীক্ষা দিবলৈ যোৰহাটলৈ যাব সেইসকলৰ বাবে 29 তাৰিখে পুৱা অফলামুখ পাৰঘাটৰ পৰা 6 বজাত বিশেষ ফেৰীৰ ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে একেদৰে মাজুলীৰ কেন্দ্ৰ যোৰহাটৰ ফালৰ পৰা যিসকলে পৰীক্ষা দিবলৈ আহিব সেইসকলৰ বাবেও নিমাতীঘাটৰ পৰা পুৱা 6 বজাত ফেৰীৰ ব্যৱস্থা কৰা হৈছে আনহাতে শনিবাৰেও পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া সকলৰ বাবে ফেৰী চলাচলৰ সময় বিয়লি 4 বজালৈকে বৃদ্ধি কৰা হৈছে বিলাক যোৰহাটৰ ফালৰ প্ৰাৰ্থী আছে কিন্তু মাজুলীত চেণ্টাৰ পৰিছে তেওঁলোকে যাতে আহি পৰীক্ষা দিব পাৰে ৰাতিপুৱা 6 বজাতে নিমাতীৰ পৰা এখন ফেৰী আহিব ঠিক তেনেদৰে মাজুলীৰ পৰাও অফলামুখৰ পৰা এখন ৰাতিপুৱা 6টা বজাতে বিশেষকৈ কেণ্ডিডেটবিলাকৰ কাৰণে নিমাতীলৈ এখন ফেৰী গুচি যাব উল্লেখযোগ্য যে দেওবাৰে পুৱা 9 বজাৰ পৰা দিনৰ 12 বজালৈ আৰু পিছবেলা 1:30 বজাৰ পৰা 4:30 বজালৈ অনুষ্ঠিত হ'ব পৰীক্ষা দেওবাৰে অনুষ্ঠিত হ'বলগীয়া এডিআৰই পৰীক্ষাত সমগ্ৰ ৰাজ্যত তৃতীয় বৰ্গত অৱতীৰ্ণ হ'ব মুঠ 529,999 গৰাকী পৰীক্ষাৰ্থী তৃতীয় বৰ্গৰ মুঠ 4,473 পদৰ বাবে দেওবাৰে হ'ব লিখিত পৰীক্ষা ইয়াৰে তৃতীয় বৰ্গৰ স্নাতক উত্তীৰ্ণ প্ৰাৰ্থীৰ পদৰ সংখ্যা 5,295টা মেট্ৰিক উত্তীৰ্ণ চালক পদৰ সংখ্যা 418টা ৰাজ্যৰ জিলাসমূহৰ ভিতৰত তৃতীয় বৰ্গৰ পৰীক্ষাত কামৰূপ মেট্ৰ' জিলাতে সৰ্বাধিক সংখ্যক প্ৰাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব মুঠ 1,84,084 গৰাকী প্ৰাৰ্থীয়ে ভাগ ল'ব এই নিযুক্তি পৰীক্ষাত ঠিক একেদৰে বাহন চালক পদৰ বাবে এডিআৰই পৰীক্ষাত 228টা চেণ্টাৰত 2,04,091 গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব চতুৰ্থ বৰ্গৰ মেট্ৰিক উত্তীৰ্ণ চালক পদৰ সংখ্যা 418টা উৎপল হালৈ হীৰকজ্যোতি মালাকাৰ ভাস্কৰ কটকী আৰু ৰন্তু বৈশ্যৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ